খহনীয়াত ভাড়াকান্ত হালবাৰীৰ গোবৰ্ধনা বেকী নৈত তীব্ৰ খহনীয়াত বিধ্বস্ত অঞ্চল জাকল মন্দিৰ জলসিঞ্চন প্ৰকল্পৰ কাৰ্যালয় তীব্ৰ ভাবুকি 115 বছৰীয়া শংকৰ মাধৱ সত্ৰলৈ খহনীয়াত ইতিমধ্যে উচন গ'ল বহু পৰিয়ালৰ ঘৰ দুৱাৰ খেতিপথাৰ শিক্ষানুষ্ঠান এতিয়া যা যোৱাৰ দিশে এই ঐতিহাসিক সত্ৰখন 1906 চনতে স্থাপিত সত্ৰখনক বেকী নদীৰ খহনীয়াৰ পৰা উদ্ধাৰ কৰিবলৈ স্থানীয় ৰাইজে আহ্বান জনাইছে জনপ্ৰতিনিধিক এতিয়া আমাৰ আছে আমাৰ একমাত্ৰ অসমীয়া জাতিৰ মেৰুদণ্ড স্বৰূপ যে আমাৰ সত্ৰখন আছে সত্ৰখন আজি ধৰি লওক ভাঙিবলৈ আৰু 30 মিটাৰ বা 40 মিটাৰ আছে সেয়েহে আমি মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাওঁ অন্য সত্ৰবিলাকত যেনে কৰোৰ টকা দি আছে তেওঁলোকক মানে আটক ধুনীয়া কৰি কোনে আমাৰ সত্ৰখনক বেকী নদীৰ গঢ়াখনৰ কৰক আৰম্ভে আমি উল্লেখ্য যে নৈপৰীয়া চাৰিটাকৈ পৰিয়ালে দুমাহ আগতে লাভ কৰা চৰকাৰী গৃহ সম্প্ৰতি বিলীন নদীৰ বুকুত কন্দনৰত হৈ চৰকাৰক সহায়ৰ ভিক্ষা ভুক্তভোগীৰ চৰকাৰীভাৱে খহনীয়া ৰোধৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ আহ্বান গোবৰ্ধনৰ শংকৰ মাধৱ সত্ৰখনক খহনীয়াৰ কবলৰ পৰা যিকোনো প্ৰকাৰে ৰক্ষা কৰক হালবাৰীৰ পৰা নিপু বায়নৰ প্ৰতিবেদন ঈশান নিউজ।